এই ভিডিঅ'টোৰ মাধ্যমেৰে নিবনুৱা যুৱক যুৱতী বন্ধু বান্ধৱীসকলৰ বাবে দুটা অতি গুৰুত্বপূৰ্ণ চাকৰিৰ খবৰ উপস্থাপন কৰা হৈছে বিশেষকৈ কনিষ্টেবলত যোগদান কৰিব বিচৰা সকলৰ বাবে আহিছে অতি সুখবৰ কনিষ্টেবলৰ পঞ্চাছ হাজাৰ পদ মুকলি হৈছে লগতে গ্ৰুপ চিৰ দুশ সাতাৱন্নটা পদ মুকলি হৈছে আৰু এই পদসমূহৰ বাবে শিক্ষাগত অৰ্হতা ন্যূনতম অষ্টম দশম দ্বাদশ আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰা বিচাৰিছে ইয়াৰ সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব ইয়াৰ সবিশেষ লাভ কৰিবৰ বাবে যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাব কৰি কাষৰ নটিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছো নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ জনাব বিচাৰিছোঁ আজিৰ প্ৰথমটো অতি গুৰুত্বপূৰ্ণ চাকৰিৰ খবৰ ইণ্ডিয়ান এয়াৰফৰ্চ গ্ৰুপ চি চিভিলিয়ানৰ সৰ্বমুঠ দুইশ সাতান্নটা বিভিন্ন পদ মুকলি হৈছে আৰু এই পদসমূহৰ বাবে আবেদন প্ৰক্ৰিয়াৰ শেষ তাৰিখ ৰখা হৈছে বাইছ মাৰ্চ দুহেজাৰ একৈছ ইয়াত বিভিন্ন ধৰণৰ পদ আছে যাৰ বাবে ন্যূনতম শিক্ষাগত অৰ্হতা এইট পাছৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব মেট্ৰিক উত্তিনৰ বাবেও আছে মাল্টি টাস্কিং ষ্টাফৰ আছে হাউচ কিপিং ষ্টাফ এইবিলাক মেট্ৰিক উত্তীৰ্ণ হ'লেই আপোনালোকে আবেদন কৰিব পাৰিব লগতে যিটো এল ডি চি ইয়াৰ বাবে টুৱেলভ উটিনৰ বিচাৰিছে ক্লাৰ্ক হিন্দী টাইপিষ্ট ইয়াৰ বাবেও টুৱেলভ ফ'ৰ্টিনৰ বিচাৰিছে ষ্টেন'গ্ৰাফাৰ গেটটো ইয়াৰ বাবে টুৱেলভ ফ'ৰ্টিনৰ বিচাৰিছে ষ্ট'ৰ ছুপাৰিটেণ্ডেণ্ট ইয়াৰ বাবে গ্ৰেজুৱেশ্যন বিচাৰিছে এনেধৰণৰ বিভিন্ন পদ আছে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব আৰু ইয়াৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে ইতিমধ্যে আপোনালোকে বাইছ মাৰ্চৰ আগতে এই পদসমূহৰ বাবে আবেদন কৰি ৰাখিব এইবাৰ জনাব বিচাৰিছোঁ আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ চাকৰিৰ খবৰ এছ এছ চিৰ অধীনত সৰ্বমুঠ পাঁচপন্ন হাজাৰ পদ মুকলি হৈছে আৰু কনিষ্টেবলৰ এই পদসমূহৰ বাবে শিক্ষাগত অৰ্হতা ন্যূনতম মেট্ৰিক উত্তীৰ্ণ বিচৰা হৈছে আৰু কনিষ্টেবল জি ডিৰ এই পদসমূহ এছ এছ চিৰ অধীনত মুকলি কৰা হৈছে আৰু ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ সবিশেষ আপোনালোকক জনাব বিচাৰিছোঁ ইয়াৰ চিলেকশ্যন প্ৰচেছ সম্বন্ধে উল্লেখ কৰা অনুসৰি অনলাইন ৰিটাৰ্ণ এক্সামিনেশ্যন হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব লগতে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আৰু মেডিকেল এক্সামিনেশ্যন হ'ব যিদৰে অসম আৰক্ষীত হৈছিল একে প্ৰক্ৰিয়াৰ মাজেৰে ইয়াৰ পদসমূহৰ নিযুক্তি লাভ কৰিব পাৰিব আৰু ইয়াৰ বাবে শিক্ষাগত অৰ্হতা ন্যূনতম মেট্ৰিক উত্তীৰ্ণ বিচৰা হৈছে আৰু বয়সৰ সময়সীমা ওঠৰ পৰা তেইছ বছৰ ধাৰ্য কৰা হৈছে যদিও চৰকাৰী নিয়ম অনুসৰি এছ চি এছ টি অ' বি চি এম অ' বি চি এইসকলক ৰেহাই দিয়া হৈছে কিন্তু ইয়াৰ বাবে অনলাইন আবেদন ফি পে' কৰিব লাগে এশ টকাকৈ গতিকে এশ টকা ফি পে' কৰি আপোনালোকে এই পঁচপন্ন হাজাৰ পদৰ বাবে আবেদন কৰি ৰাখক নিশ্চয় আপোনালোকে চিলেকশ্যন লাভ কৰিব পাৰিব আৰু ইয়াৰ আবেদন প্ৰক্ৰিয়া এছ এছ চি ডট এন আই এ চি ডট ইন ইয়াৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আৰম্ভ হ'ব পঁচিছ মাৰ্চ হাজাৰ একৈছৰ পৰা ইয়াৰ অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু দহ মে'লৈকে এই প্ৰক্ৰিয়া চলি থাকিব গতিকে পঁচিছ মাৰ্চৰ পৰা দহ মে'লৈকে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব আৰু ইয়াৰ পৰীক্ষা অনুষ্ঠিত হ'ব দুই আগষ্ট দুহেজাৰ একৈছৰ পৰা পঁচিছ আগষ্টলৈকে আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই ভিডিঅ'টোৰ মাধ্যমেৰে যিসমূহ তথ্য উপস্থাপন কৰা হ'ল যদি আপোনালোকৰ ভাল লাগিল লাইক কৰিব আৰু যদি সেই প্ৰথমবাৰলৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাব্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমূল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে পুনৰবাৰ অনুৰোধ কৰিছোঁ শেষলৈকে চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ জয়